হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ জীৱনৰ ৰংবোৰৰ অন্য এটি ভিডিঅ'লৈ। আজি আপোনালোকলৈ লৈ আহিছোঁ আকৌ অন্য এটা বেবী ফুডৰ ৰেচিপি, আৰু আজিৰ ৰেচিপিটো হ'ব অ'টছৰ পৰা বনোৱা। আৰু আপোনালোকৰ বেবীৰ যদি কনষ্টিপেশ্যনৰ সমস্যা আছে বা লেট্ৰিন ৰেগুলাৰ নহয় বা লেট্ৰিন কৰোঁতে কেনেবাকৈ টাইট হয়, তেনেকুৱা ধৰণৰ সমস্যা যদি থাকে, তেনেহ'লে মই আজি বনোৱা ৰেচিপিটো আপোনালোকে দিনটোৰ কোনোবা এটা সময়ত ডেইলি খুৱাই চাব পাৰে, একদম সমস্যাটো নাইকিয়া হৈ যাব। মোৰ ল'ৰাৰ আগতে কনষ্টিপেশ্যনৰ সমস্যা আছিলে, তাক মই এনেকৈ খুৱাই একেবাৰে নাইকিয়া হৈ গ'ল। আৰু বহুতকেইটা ৰেচিপি আছিলে মই সাল সলনি কৰি খুৱাওঁ কনষ্টিপেশ্যনৰ কাৰণে, বৰ্তমান তাৰ নাই। আৰু আপোনালোকে এই ৰেচিপিটো একদম ছমাহৰ পৰা আৰামছে খুৱাব পাৰিব। আৰু অকল মানে কনষ্টিপেশ্যনৰ সমস্যা আছে বুলিয়েই নহয়, এনেও মানে নৰ্মেল বেবীকো আপোনালোকে খুৱাব পাৰিব। মোৰ বেটাৰ বৰ্তমান কনষ্টিপেশ্যনৰ সমস্যা নাই, তথাপিও তাক মই এতিয়া খুৱাওঁ। আৰু আজি বনাইছোঁ মই এতিয়া লাঞ্চৰ কাৰণে, আপোনালোকে ইচ্ছা কৰিলে লাঞ্চ, ডিনাৰ বা মৰ্ণিং যিকোনো টাইমত খুৱাব পাৰে। এতিয়া আহক ৰেচিপিটো আৰম্ভ কৰোঁ। গেছত কুকাৰটো বহাই দিছোঁ, তাতে দি দিছোঁ মই অকণমান ঘিঁ। ঘিকণ গলি গ'লত তাতে নামমাত্ৰ হিং দিছোঁ, আৰু লগতে আৰু অকণমান নামমাত্ৰ দিছোঁ আজোৱাইন। হিং আৰু আজোৱাইন দিলে হজম কৰাত সহায় কৰে আৰু গেছ নহয়। এতিয়া এইখিনি দিয়াৰ পাছতে দি দিছোঁ এয়া অকণমান গোটামগু। গোটামগুখিনি মই ৰাতিয়ে ধুই পেলাই তিয়াই থৈছিলোঁ। লগতে দি দিছোঁ কেইটুকুৰামান স্কোৱাছ। আপোনালোকে স্কোৱাছৰ সলনি অমিতাও দিব পাৰে, বা অমিতা আৰু স্কোৱাছ দুয়োটা মিলাইও দিব পাৰে। এতিয়া গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি দিছোঁ অকণমান। তাৰপিছতে দি দিছোঁ নামমাত্ৰ নিমখ আৰু অকণমান হালধি। যদি আপোনালোকৰ বেবী এবছৰৰ তলৰ হয় তেনেহ'লে নিমখটো একদমেই কমকৈ দিব। এতিয়া এইখিনি ধুনীয়াকৈ অকণমান মিক্স কৰি দিছোঁ। আৰু মিক্স কৰাৰ পাছত এয়া মই এক চামুচ অ'টছ লৈছোঁ। মই অ'টছটো আজিকালি এনেকৈ গোটা গোটাকৈ লওঁ, যিহেতু মোৰ বেবী এতিয়া ডেৰ বছৰ হ'ল। আপোনালোকৰ যদি এবছৰৰ তলৰ বেবী হয় তেনেহ'লে অ'টছটো শুকানে কেৰাহীত ভাজি লৈ পেলাই গুড়ি কৰি ল'ব, তাৰপিছত দিব। এতিয়া অ'টছ এক চামুচ দি দিছোঁ। এইখিনি অকণমান ইয়াৰ লগতে মিক্স কৰি ল'ম। এয়া মিক্স কৰি লোৱাৰ পাছতে মই নিজৰ জোখমতে পানী দি দিছোঁ। পানী দিয়াৰ পাছত মই সাঁফৰখন মাৰি দিম কুকাৰটোৰ, তাৰপিছত 6টাৰ পৰা 7টা চিটি অহালৈকে এইখিনি বইল হ'বলৈ দিম। আৰু এয়া দেখিছেনে, মই 6টা চিটি দিলোঁ। 6টা চিটি দিয়াৰ পিছত এইখিনি একদম ধুনীয়াকৈ সিজি গ'ল গোটেই বস্তুখিনি। এতিয়া এইখিনি আপোনালোকে একেবাৰে ঠাণ্ডা কৰি পেলাই, যদি আপোনালোকৰ বেবী বহুত সৰু হয় তেনেহ'লে গোটেইখিনি মিক্সিত পিচি দিব পাৰে, নাইবা বেবী অলপ ডাঙৰ যদি এনেকুৱা মেচাৰডালৰ সহায় তেনেকৈ মেছ কৰি দিব পাৰে। মোৰ ল'ৰা যিহেতু ডেৰ বছৰ, সেইকাৰণে অকণমান এনেকৈ মেছ কৰি দিলে সি খাব পাৰে। আপোনালোকৰ বেবী সৰু যদি মিক্সিত পিচি দিব পাৰে। আৰু এয়া দেখিছেনে, খাবৰ কাৰণে ৰেডি হৈ গ'ল। মই বাটিত উলিয়াই দেখুৱাইছোঁ। মোৰ ল'ৰা ডাঙৰ কাৰণে এয়া অকণমান মই গোটা গোটাকৈ ৰাখিছোঁ। আপোনালোকৰ বেবী সৰু হ'লে মিক্সিত পিচি দিব। আৰু এয়া দিনটোৰ যিকোনো সময়তে খুৱাব পৰা অ'টছৰ জলপান বুলিয়েই কৈছোঁ আৰু। এয়া খুৱাব পৰা অ'টছৰ খিচিৰি বা জলপান আপোনালোকে যিকোনো সময়তে খুৱাব পাৰে। আৰু স্পেচিয়েলি যদি আপোনালোকৰ বেবীৰ কনষ্টিপেশ্যনৰ প্ৰব্লেম আছে তেনেহ'লে খুবেই ভাল পাব। আশা কৰোঁ ৰেচিপিটো চাই ভাল পালে। যদি ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিব। আৰু যদি মোৰ চেনেলটোত আপোনালোক নতুন হয় তেনেহ'লে আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ আহোঁ, ধন্যবাদ।